Hey guys, welcome back to my channel Study with Dulal. Notun dinot notun eta video notun eta topic er upor ajir topic tu ami kotha kotim simple interest. Simple interest or part 1 ami already upload korisu. Jodi apuni suwa nai part 1 tu sai lobo nohole apuni part 2 bujina pabo. तो बहु कैसे ना कमेंट करी ऐसे जो सिंपल इंटरेस्ट और पार्ट टू लगे पार्ट टू लगे पार्ट टू लगे तो ऑलरेडी आपने लोगों का रहना है पार्ट टू वीडियो लो है इसे और पार्ट टू ताजी मैं जिम्मेदारी ने क्वेश्चन अपने लोगों को डिस्कस करें गुटे की ने क्वेश्चन इम्पोर्टेंट होए उन्होंने बना कुन बैठ एग्जाम होता है इसे मैं तारे बना एनालिसिस करी उठाई सु सो किसने हो तो अपने लोगों को एग्जाम हो तो आ ही जब हो पड़े तो बोलो का जी यूट्यूब वीडियो में एक बार एक्सप्लेन करें बोले सस्ता करें तो टू टॉपिक কেইটামান ফর্মুলা লাগে তো মই ফর্মুলাখিনি আপোনালোকক লিখি দিছো আপুনি প্রথমখন ভিডিও চাও নহলে আপুনি বুঝি না পাব তো প্রথমখন কোশ্চেন দিয়া আছে যে বছৰি 5% হারে 8000 টকাৰ 2019 দিনৰ সরল সুদ হ'ব অলৰেডি টাইপ মই দুটা ডিসকাস কৰিছো আজি ডিসকাস কৰিম টাইপ 3 4 আৰু 5 তো টাইপ 3 ৰ প্রথমখন কোশ্চেন আইটো যে বছৰি 5% হারে 8000 টকাৰ 2019 দিনৰ সরল সুদ হ'ব তো আমি জানো যে এসআই সরল সুদ মানে এসআই तो एस आई एन फर्मुला पी पी इंटु आर इंटु टी बाय हंड्रेड तो आम जो फर्मुल बहुत दूँ तो आम उत्तर तो पाले सक्षम हम तो इते सा पी दी आज पी मानी मूलधन जो तो एमाउंट तो पी मानी आढ़ हजार टका और रेट रेट मानी पार्सेंट कि पार्सेंट हूँ 5% तो इते 5 हम तार पिछत आम समय टी सब लगे टी टी टू दी आज 2019 दिन दी आज 2019 दिन फर्मुला मत 100 आज तलब 100 दिन किंतु जीतु क्वेश्चन बसरी कैसे जो बस क्या कह आम दिन तो बस कन्भार्ट कर लो लगे तो इतने जो 2019 दिन आज तो आम जो एक बस कन्भार्ट करूँ तो 365 दिन लिखीम आम 365 तो হয়তো আপোনালোকে ভাবিব পাৰে যে বছৰটো কোনোবা বছৰ 365 হয় কিন্তু 365 হ'ব পাৰে কিন্তু এক্সাম মতে আপোনালোকে 365 লিখিব লাগিব কিন্তু 366 নিলিখিব তো এতিয়া আমি এখিনি ক্যালকুলেশন করিম তো ক্যালকুলেশন করিলে আমি উত্তৰটো হয়তো পাই যাম তো যদি আপুনি চাই ডাবল জিরো আমি কাটিব পাৰো আৰু তাৰ পিছত আমি পাছে দি আপোনাৰ 365 73 বাৰ কাটিব পাৰো আৰু 73 দি 2019 আমি 3 বার কাটিব পারো তো এতিয়া থাকিল আপোনাৰ 25 আৰু 3 25 আৰু 3 যদি মাল্টিপল কৰো 25 3 গুণ 75 তো 75 প্ৰথম কোশ্চেনৰ উত্তৰ হ'ব যদি আপুনি এটো কোশ্চেন বুজা নাই বা সলুশন কৰা দেতেন হলে আৰু দ্বিতীয় নম্বৰ কোশ্চেনটো চাই থাকিব আপুনি বুজি পাব আৰু যদি ভিডিওটো ভাল লাগিছে লাইক বাটনটো ক্লিক কৰি দিব আৰু আমাৰ চেনেলটো সাবস্ক্রাইব কৰি ল'ব নেক্সট কোশ্চেনটো চাওক बसरी 10% हारे 5000 टकार 73 दिन सरल सूद हम तो सेम हेके एक क्वेश्चन तो एस आई उलब एस आई प्रथम फर्मुल लिखिले लिखी लम पी इंटु आर इंटु टी बाय 100 तो ये पी दी आज एमाउंट दी आज अपना 5000 इंटु रेट दी आज 10% इंटु टी दी आज 73 दिन 73 बाय 100 जीतु इतने बसरी 10% हारे कथा कैसे जो बस क्या उल्लेख थकिले अपनी दिन तो बसरे कन्भार्ट कर लो लगे तो 73 दिन आज ये बस कन्भार्ट कर 365 लिख लगे तो 365 लिखिले एम ये कैलकुलेशन करम तो अपनी चाहिए तो डबल जिरो डबल जिरो काटिब पार तार पद আপোনাৰ 73 দি আমি আবি কাটিব পাৰো আপোনাৰ 73 দি আমি কাটিব পাৰো 5 বাৰ আৰু 5 দি 10 আমি কাটিব পাৰো 2 বাৰ তো এতিয়া যদি আমি এখিনি ক্যালকুলেশন কৰো ইয়াতে থাকিল 50 আৰু ইনটু 2 50 ইনটু 2 যদি মাল্টিপল কৰো 100 তো এটো কোশ্চেনৰ উত্তৰ 100 তো নিশ্চয় আপোনালোকে এতিয়া বুজি পাইছে যে নেক্সট কোশ্চেন সলিউশনটো तो यू टाइप 3 आम टाइप 4 डिस्कस करम नेक्स्ट तार पद शेष टाइप 5 डिस्कस करम तो नेक्स्ट क्वेश्चन तो दिया से बसरी 6% हारे 12 टकार 146 दिन सरल सूद हम तो जीत क्वेश्चन सोचे सरल सूद किम तो सरल सूद फर्मुला एस आई
equal to P into R into T by 100. So, इतने में एक फॉर्मूला बहुत ही P दिया से 12 हो, R दिया से 6 और T दिया से 146 by 100. जेटी ये तो दिन तो दिया से मैं ये तो बोस्टले कॉन्वर्ट कर गया लगी बो 365 लिखीं 365 डबल दरे कैंसल अमी ते अपोर कनी कैलकुलेशन कर दें 1200 एकुन 72 72 को दे 146 से पूर्ण करूं तो अपना रही है से 200 एकुन 12 200 एकुन 8 8 एकुन 9 2 एकुन 2 200 92 और 700 एकुन 42 और 700 एकुन 28 28 सारे 32 7 एकुन 7 7 3 10 तो 2 9 2 11 और 2 2 सारे 1 5 10 105 12 आही আছে আর তলত আপনার আছে 365 তো এখানে যদি আপনি ক্যালকুলেশন করে 28.8 আহিব তো আপনালোকে ক্যালকুলেশন কি করি সাবসন আপনালোকৰ উত্তৰ কিমান আহে ইতিয়ে ডিসকাস কৰিম টাইপ 4 টাইপ 4 টো বহুত ইম্পৰটেন্ট হয় আৰু এটো টাইপৰ এক্সামত কোৱেশ্চন হয় দেখা পোৱা যায় তো প্ৰথমটো কোৱেশ্চন হল বছৰে 10% হাৰে 8000 টকা কিমান বছৰত 9600 টকা হ'ব তো প্ৰথমতে আপুনি এটো জানিব লাগিব যে কোৱেশ্চনটো তামাক সুধিছে কি তো যদি আপুনি কোশ্চেনটো ভালকে পড়িছে যেহেতু এটা কৈছে বছৰি 10% হারে 8000 টকা কিমান বছৰত 9600 টকা হ'ব মানে কিমান বছৰত 8000 টকা 9600 টকা হ'ব মানে কিমান বছৰত তো ইয়াতে বছৰৰ কথা সুধিছে যে বছৰ মানে টাইম আমি টি বুলি ধৰো তো যদি টি হয় তেতিয়া এটা ফৰ্মুলা আছে সেইটো ফৰ্মুলা মই প্ৰথম ভিডিঅত আপোনালোকক শিকাই দিছো আপোনালোকে যদি চোৱা নাই তে সেইটো ভিডিঅ চাই ল'ব तो फॉर्मूलेटर हो टी एस आई इंटू हंड्रेड पी इंटू आर इतने आम एस आई लिख लगे एस आई एस आई टू किए जानवे सब जी 8000 टका प्रथम आटो अपना मेन धरी लग अपना हाथ 8000 टका आज तार पास अपना टका 9600 बनाब लगे तो अपनी टका इन टका बनाब लगे तो ইয়ার মাঝত ডিফারেন্স কিমান আছে এটা আপনি সাবল লাগিব তো 9600 এর পরে 8000 যদি আমি মাইনাস করু তাহলে আপনার 1600 আইব এসআই ঠিক আছে তার পিছত ইনটু 100 ইনটু 100 দিলু বাই পি অ্যামাউন্ট কিমান আছিল টোটাল মূলধন আছিল 8000 টাকা ইনটু আর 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 মানে রেট তো রেট দি আছে 10 तो এতিয়া আমি এখনি ক্যালকুলেশন করিম তো তলত 4টা জিরো আছে তো আমি 4টা জিরো কাটি দিব পারু তার পিছত আমি যদি কাটো 8 দি হলক দুইবার তো ইয়ার উত্তর হবো 2 তো দুই বছর তো আমি ইমান টাকা করিব পারু তো নেক্সট কোশ্চেন টু সব বছরি 12 পার্সেন্ট হারে 3000 টাকা কিমান বছরত 4080 টাকা হবো তো ইয়াতে হে একই কথাই উঠিছে যে বছর কিমান বছরত ইমানখিনি টকা হ'ব মানে প্ৰথমতে ধৰি লওক আপোনাৰ 3000 টকা আছে তাৰ পিছত 4080 টকা আপোনাৰ বনাব লাগে তো 3000 টকা আৰু 4000 টকাৰ ডিফাৰেন্স কিমান যদি আপুনি চাই 1080 টকা 3000 আৰু 4000 মাজত ডিফাৰেন্স তো এসআই টো হ'ব ফৰ্মুলাটো হৈছে এসআই ইনটু 100 বাই পি ইনটু আৰ এসআই দি আছে আপোনাৰ 1080 ইনটু 100 বাই পি দি আছে আপোনার 3000 টাকা ইনটু আর আর দি আছে 12 তো এতে আমি এখানে ক্যালকুলেশন করিম তল তিনটা জিরো আছে আমি কাটিব পারু দুটা তিনটা এতে আমি যদি ক্যালকুলেশন করু তিন দিয়ে আমি 108 কাটিব পারু তিন তিরিকা 9 এটা 18 থাকি গেল 300 গেল 18 তো 12 দি আর কাটিব পারু 12 তিন গুণ 36 তো ইয়ার উত্তর 3 হবো তো যদি ভিডিওটা ভাল লাগিছে লাইক বাটনটো ক্লিক করে লব আর আমার চ্যানেলটো সাবস্ক্রাইব করে লব তো যদি এনেকা টাইপের এক্সাম কোশ্চেন আহে তো আপনি যদি এনেকা সলিউশন করে আপনার উত্তরটো মিলি যাব আর এনেকা টাইপ কোশ্চেন আপনাদেরকে বুকসার পড়া প্র্যাকটিস করে লব তেতে আপনার প্র্যাকটিসটো ভালো হলে মানে এক্সামত করতে ক্যালকুলেশন করতে সময় কম লাগিব তো হেতু আপনারা ভাল প্র্যাকটিস করে রাখাটো তো এতে আমি ডিসকাস করিম
টাইপ ফাইভ, টাইপ ফাইভটো বহুত ইম্পৰ্টেণ্ট হয় আৰু এইটো টাইপো এক্সামত কুৱেশ্যন অহা দেখা পোৱা যায়। তো বহুত ইম্পৰ্টেণ্ট হয় আৰু এইটো টাইপত এক্সামত কুৱেশ্যন অহা দেখা পোৱা গৈছে। তো প্ৰথমটো কুৱেশ্যন দিয়া আছে, কিমান সৰল সূত্ৰ হাৰে ধন ৰাখি পঞ্চাছ বছৰত তিনিগুণী হ'ব। তো এইটো কুৱেশ্যন আপুনি কেনেকৈ চলুচন কৰিব তো আপুনি চাই থাকক। তো ইয়াতে প্ৰথমতে কি সুধিছে সেইটো আপুনি জানিব লাগিব, কিমান সৰল সূতৰ হাৰে ধন ৰাখি পঞ্চাছ বছৰত তিনিগুণী হ'ব, মানে কিমান সূতত মানে ধন ৰাখি আপোনাৰ তিনিগুণী হ'ব। তো ইয়াতে আমি প্ৰথমতে ধন ৰাখি ধৰি ল'ব লাগিব, চাওক ধৰি ল'লো প্ৰথম ধন ৰাখি হাণ্ড্ৰেড, তাৰপিছত কি কৈছে যে সেই পইচাখিনি তিনিগুণী হ'ব মানে থ্ৰী হাণ্ড্ৰেড, ঠিক আছে। কিন্তু কুৱেশ্যনত আমাক সুধিছে ৰেট, ৰেটৰ ফৰ্মুলা হৈছে এছ আই ইনটু হাণ্ড্ৰেড পি ইনটু টি, আৰু আমাৰ টি দিয়া আছে আপোনাৰ পঞ্চাছ বছৰ। এই দুটাইতে আমি ডিফাৰেঞ্চ ল'ম, তিনিৰ পৰা এশ গ'লে দুইশ, তো দুইশটো হৈছে আপোনাৰ এছ আই, টু হাণ্ড্ৰেড হৈছে এছ আই ইনটু হাণ্ড্ৰেড, আৰু প্ৰিন্সিপাল, প্ৰিন্সিপাল যোনটো এমাউণ্ট, এমাউণ্ট হৈছে প্ৰথমতে এশ আছিল এইটো হাণ্ড্ৰেড ধৰিছোঁ, সেই প্ৰিন্সিপালটো হাণ্ড্ৰেড ইনটু টি, টি দি আছে পঞ্চাছ বছৰ। তো এতিয়া আমি কেলকুলেশ্যন কৰিম, ডাবল জিৰ' কেনচেল, পঞ্চাছে দি এশ দুবাৰ আৰু দুই দুগুণা চাৰি, তো ইয়াৰ উত্তৰ খৰ হ'ব। নেক্সট কুৱেশ্যনটো চাওক, কিমান কিমান বছৰ সৰল সূতত মানে কিমান সৰল সূতৰ হাৰে ধন ৰাখি আঠ বছৰ বছৰত দুগুণী হ'ব। তো এইটো কুৱেশ্যন এনেকৈ আপুনি চল্ভ কৰিব পাৰে, যিহেতু আমাক সুধিছে যে মানে ৰেটটো কিমান, তো ৰেটৰ ফৰ্মুলা হৈছে এছ আই ইনটু হাণ্ড্ৰেড পি ইনটু টি। তো ইয়াতে ধন ৰাখিটো আমি ধৰি ল'ব লাগিব, যিহেতু দুগুণী হ'ব বুলি কৈছে, তো প্ৰথম ধন ৰাখি আমি হাণ্ড্ৰেড ধৰিলোঁ, আৰু দ্বিতীয় ধন ৰাখিটো কৈছে যে প্ৰথম যিটো ধন ৰাখি হাণ্ড্ৰেড থাকিব সেই ধন ৰাখি আঠ বছৰত কি হ'ব দুগুণী হ'ব মানে টু হাণ্ড্ৰেড হ'ব। তো টু হাণ্ড্ৰেড হ'ব, তো এতিয়া আমি এই দুটাৰ কি কৰিম ডিফাৰেঞ্চ চাম, ডিফাৰেঞ্চটো আপোনাৰ হাণ্ড্ৰেড হ'ব ইনটু হাণ্ড্ৰেড পি দি আছে, যিটো প্ৰথম এমাউণ্ট আছিল সেইটো হৈছে পি এমাউণ্ট হাণ্ড্ৰেড ইনটু টি দি আছে আঠ বছৰ, তো হাণ্ড্ৰেডে হাণ্ড্ৰেড আমি কেনচেল কৰিব পাৰোঁ, আৰু চাৰি দি আঠক দুইবাৰ আৰু চাৰি দি এশক পঁচিছবাৰ, তো দুই দি পঁচিছক আমি চাৰে বাৰবাৰ কাটিব পাৰোঁ টুৱেল্ভ পইণ্ট ফাইভ। হয়তো কিছুমানে ভাবি আছে যে এমাউণ্টটো মই প্ৰথমতে এশ ধৰিলোঁ, এশৰ লগত যদি দুগুণী হয় তো এইটো তো তিনিও হ'ব লাগিছিল, কিছুমানে হয়তো ভাবি আছে, সেইটো নহয়। কিন্তু ইয়াতে আপুনি এইটোও ধৰিব লাগিব, যদি দুগুণী কৈছে দুই হাণ্ড্ৰেড টু হাণ্ড্ৰেড, যদি চাৰিগুণী কয় ফ'ৰ হাণ্ড্ৰেড, যদি ফাইভ গুণী কয় ফাইভ হাণ্ড্ৰেড, তেনেকুৱা আপুনি ধৰিব। আপুনি এনেকৈ নধৰিব যে প্ৰথমটো হাণ্ড্ৰেড, হাণ্ড্ৰেডৰ লগত টু দুইগুণী কৰি দিলে তেনেহ'লে থ্ৰী হাণ্ড্ৰেড হ'ব লাগিছিল, তেনেকুৱা আপুনি ভুলতো নকৰিব। তো এইটো হ'ল টাইপ ফাইভ, তো টাইপ ফাইভৰ যদি এনেকুৱা কুৱেশ্যন আপোনাৰ বুকছত আছে তো তাৰে পৰা আপোনালোকে প্ৰেক্টিচ কৰি ল'ব, আৰু যদি এনেকুৱা টাইপ কুৱেশ্যন যদি আপোনাক লাগে পাৰ্ট থ্ৰী, যদি পাৰ্ট এইটো পাৰ্ট টু হ'ল, যদি পাৰ্ট থ্ৰী ভিডিঅ' লাগে আপোনালোকক তেতিয়াহ'লে কমেণ্ট বক্সত কমেণ্ট কৰিব যে চিম্পল ইণ্টাৰেষ্টৰ পাৰ্ট থ্ৰী ভিডিঅ' লাগে, তেনেহ'লে সেইটো ভিডিঅ' মই অতি সোনকালে লৈ আহিম। আৰু যদি আপুনি আমাৰ টেলিগ্ৰামত জইন হোৱা নাই, টেলিগ্ৰামত জইন হৈ ল'ব, তাতে আমি পি ডি এফ আগৰ শিকোৱাখিনি পি ডি এফ দি দিছোঁ, তাৰ পৰা আপোনালোকে ডাউনলোড কৰি চাব পাৰে। আৰু আপোনাক কোনটো টপিকৰ পৰা ভিডিঅ' লাগে সেইটো টপিক কমেণ্ট বক্সত কমেণ্ট কৰিব পাৰে। আৰু আজিৰ ভিডিঅ'টো যদি আপোনাৰ ভাল লাগে লাইক বাটনটো ক্লিক কৰি দিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। তেনেহ'লে আজিৰ ভিডিঅ'টো আমি ইয়াতে সমাপ্ত কৰোঁ।